ডায়মন্ড মার্চেন্ট হত্যাকাণ্ডৰ অভিযুক্ত আৰক্ষী জালত কোটিপতি ব্যৱসায়ী সন্দীপৰে আছিল অঞ্জলীৰ সম্পৰ্ক হীৰা ব্যৱসায়ী ধনৰ চমকত লালকিত হৈছিল অঞ্জলি 25 বছৰীয়া কলকাতাৰ ৰেষ্টুৰাৰ কৰ্মী অঞ্জলি শাহ কেৱল সন্দীপৰ টকাৰ বাবে পৰিছিল প্ৰেমৰ সম্পৰ্কত ডায়মন্ড মার্চেন্ট হিচাপে পৰিচিত পুনেৰ এগৰাকী সন্দীপ সুৰেশ কামলীৰ সৈতে আছিল অঞ্জলি শাহৰ প্ৰেমৰ সু সম্পৰ্ক প্ৰথম চিনাকিতেই দুয়োৰে হৈ গৈছিল প্ৰেম সেই প্ৰেমেই আকৌ হৈ পৰিছিল এটা সময়ত বিষাদ হয় দেশৰ বহু ঠাইত ঘূৰি ফুৰি গোপন সময় কটোৱাত দুয়োৰে আছিল সম্পত্তি পিছে এনে বহু গভীৰ নিশা কটোৱাৰ ক্ষণত অঞ্জলীৰ অজ্ঞাতে ঘটি গৈছিল সেই ঘটনাটো সন্দীপে মোবাইলত ৰাখি থৈছিল অঞ্জলীৰ গোপন ফটো ভিডিঅ' পিছে ৰাতগেৰি বাটগেৰিৰ দৰে হৈ নাথাকিল কথাবোৰ সেই সন্দীপৰ মোবাইলটোতেই বন্দী হৈ থকা গোপন ফটো ভিডিঅ'য়ে কাল হ'ল ডায়মন্ড মার্চেন্ট সন্দীপৰ হোটেল ৰেডিছন ব্লুৰ নৱম মহলাৰ সেই বিশেষ কোঠাত সেই চাঞ্চল্যকৰ ঘটনাটোত নিহত হৈছিল ব্যৱসায়ী সন্দীপ আৰু অঞ্জলি আৰু বিকাশে সন্দীপক হত্যা কৰি নিৰ্ভীঘ্নে ওলাই আহিছিল হোটেল ৰেডিছন ব্লুৰ পৰা হোটেলৰ পৰা ওলাই আহি বিমানবন্দৰলৈ যোৱাৰ পথতে ৰিচেপশ্যনলৈ ফোন কৰিছিল অঞ্জলিয়ে অঞ্জলিয়ে কৈছিল যে 922 নম্বৰ ৰুমত এজন লোক অসুস্থ হৈ পৰি আছে আৰু সেই ফোন কলটোৰ বাবে অৱশেষত আৰক্ষীৰ জালত পৰিল সন্দীপ আৰু বিকাশ আৰু আৰক্ষীৰ যেন সেই ফোন কলটোৰ ভিত্তিতে সেই লাভ কৰা ক্লুটোৱে এক প্ৰকাৰ হৈ পৰিল সফলতাৰ আন এক কাহিনী পিছলৈ দুই পক্ষৰ পৰাই আৰম্ভ হৈছিল ব্লেকমেইলিং মোবাইলটোৰ বাবে সন্দীপে অঞ্জলীক কৰি গৈছিল ধৰ্ষিতা অঞ্জলিয়েও প্ৰতিষ্ঠিত ব্যৱসায়ী সন্দীপৰ পৰা সৰকাইছিল লাখে লাখে টকা তেনেদৰে আগবাঢ়িছিল দিনবোৰ সাধাৰণ এটা মোবাইলৰ বাবেই অঞ্জলীয়ে প্ৰেমিক বিকাশৰ সৈতে মিলি ৰচনা কৰিছিল ভয়ংকৰ ব্লুপ্ৰিণ্ট দুয়োজন অভিযুক্তই আগৰ পৰা প্লেন কৰি আছিলে আৰু তেওঁলোকে ভিক্টিমক চাহৰ লগত বা কফিৰ লগত বা পানীৰ লগত মিলাই খোৱাবলৈ স্লিপিং টেবলেটৰ নিচিনা টেবলেট লৈ আহিছিলে কলিকতাৰ পৰাই ভিক্টিমক খুৱাই বেহুজ কৰিবলৈ লাড়ু বনাই আনিছিলে তেওঁলোকে অভিযুক্তই কোৱা মতে ভাং মিহলাই আনিছিলে সেই লাড়ুৰ আধা লাড়ু ভিক্টিমক তেওঁলোকে খুৱাইছিলে এটা সময়ত তেওঁ মূৰ্চা গলৰ অৱশেষত সেই ভিক্টিমৰ মৃত্যু হ'ল মোবাইলটোৰ পৰা আৰম্ভ হোৱা এই কাহিনীৰ জবনিকা পেলাবলৈ অঞ্জলি বিকাশে বাছি লৈছিল গুৱাহাটীৰ হোটেল ৰেডিছন ব্লু পৰিকল্পনা মতে সন্দীপক আঁতৰাই অঞ্জলি বিকাশে কাটি নিব মোবাইল ফোনটো কথা মতে ঘটি গ'ল ঘটনাটো ৰহস্যময় কাহিনীৰ পৰা আঁতৰি গ'ল ডায়মন্ড মার্চেন্ট আৰক্ষীৰ জালত পৰি গ'ল হাওৰাৰ অঞ্জলি বিকাশ ডায়মন্ড মার্চেন্টৰ এই কাহিনীৰ মূল কেন্দ্ৰবিন্দু আছিল এটা মোবাইল ফোন আৰু প্ৰতিষ্ঠিত পুনেৰ হীৰা ব্যৱসায়ী সন্দীপৰ হাতত থকা মোবাইলটো কি প্ৰকাৰে অঞ্জলি আৰু বিকাশে কাঢ়ি আনিব পাৰে তাক লৈ আৰম্ভ হৈছিল এই কাহিনী আৰু অৱশেষত অঞ্জলিয়ে মোবাইল ফোনটো কঢ়াৰ লগত নিহত কৰাবলগীয়া হ'ল হীৰা ব্যৱসায়ীগৰাকীক প্ৰথমৰ পৰা যদি চোৱা যায় তেতিয়াহ'লে অঞ্জলি আৰু সন্দীপৰ প্ৰেম ঠিকেই আছিল কিন্তু অঞ্জলিৰ টাৰ্গেট আছিল সন্দীপৰ টকাৰ ওপৰত আৰু সেই কাহিনীয়ে অৱশেষত জবনিকা পৰিল গুৱাহাটীৰ ৰেডিছন ব্লুত গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট